গাঁওসহর জেলার খবরত পুনৰ সময় হৈছে এটা চমু পাতি চেক বিৰতিৰ। বঙাইগাঁও দক্ষিণ কামৰূপৰ খুন্তলী ধুমুহাৰ তান্ত। ধুমুহাই ক্ষতিগ্ৰস্ত কৰিলে কাকৈজনা চিপনচিলা অঞ্চলৰ শতাধিক পৰিয়ালৰ বাসগৃহ। প্ৰচণ্ড ধুমুহাত ধ্বংসস্তূপ পৰিণত হ'ল অঞ্চলটোৰ চৰকাৰী শিক্ষানুষ্ঠান, বেচৰকাৰী অনুষ্ঠানসমূহ। ধাহি মোহিনীলে সকলো ঘৰৰ ওপৰত প্ৰকাণ্ড গছ, শিল বৰষুণ, বিদ্যুৎ সংযোগ, এক ভয়াৱহ পৰিস্থিতি। কি কৰোঁ, কলৈ যাওঁ? ধুমুহাই সকলো শেষ কৰি নিলে। ইয়াৰ দৃশ্য দক্ষিণ কামৰূপৰ সুন্তলী আৰু গৰৈমাৰীৰ। কালৰূপী ধুমুহাৰ ধ্বংসলীলা চলিল অঞ্চলকেইটাত। ঘৰ দুৱাৰ, বিদ্যালয়, গছ গছনি, খেতিপথাৰ সকলো ধ্বংস হ'ল। শ লোকৰ কোটি টকাৰ ক্ষতি। পথৰ ওপৰতে বাগৰিল প্ৰকাণ্ড গছ, ঘৰৰ ওপৰতো প্ৰকাণ্ড গছ। কেইবাটাও অঞ্চলৰ যাতায়াত ব্যাহত হৈ পৰিল ধুমুহা শিলাবৰ্ষণৰ বাবে। প্ৰচণ্ড শিলাবৃষ্টিয়ে বিস্তৰ ক্ষতিসাধন কৰিলে। লহপহকৈ বাঢ়ি অহা ইৰু বড়ো ধানৰ খেতি বিস্তৰভাৱে ক্ষতি হ'ল। ফলত কৃষকৰ মাজত হাহাকাৰ পৰিস্থিতি। বিশেষকৈ সুন্তলী মৌজাৰ হেলেহুটি, পুৰাণগাঁও, চমৰীয়া, জাওকাটা, ৰাঙাপানী, আৰিকাটি, পানীখাইটি, গৰৈমাৰী আদি অঞ্চলত ধুমুহাৰ লগতে শিলাবৃষ্টিয়ে সৰ্বসাধাৰণ ৰাইজৰ কোটি কোটি টকাৰ লোকচান কৰিলে। ইফালে বঙাইগাঁওতো ধুমুহাৰ তাণ্ডৱ। কাকৈজনা চিপনচিলা অঞ্চলৰ শতাধিক পৰিয়ালৰ ক্ষতিসাধন। গছ গছনি ভাঙি ঘৰ দুৱাৰ ক্ষতিগ্ৰস্ত হোৱাৰ লগতে যাতায়াতৰ লগতে বিদ্যুৎ সেৱা ব্যাহত হৈ পৰে। ঘৰৰ ওপৰত বাগৰি পৰিল প্ৰকাণ্ড গছ। বহু পৰিয়াল হৈ পৰিল আশ্ৰয়হীন। কথমপি প্ৰাণ ৰক্ষা বহুজনৰ। কেমেৰাৰ সন্মুখতে কান্দি উঠিল গৃহহাৰা মহিলাই। উৰাই নিল, তাৰ দুটা ছোৱালী আছিল, ছোৱালীখিনি স্কুলত যাব ওলাইছিল। ঘৰত সোমাতে ঘৰখিনি মানে একেবাৰে উৰুৱাই ল'লি। বাপচৰ ঘৰত আমাৰ ঘৰৰ ভাই, তাৰমানে তাৰ ঘৰত যে আমি ৰক্ষা পৰিছিলোঁ। যিখিনি কৰিছে যাতে চৰকাৰে কিবা সেই দুখীয়াসকলক কিবা সহায় কৰে, এইখিনি মই চৰকাৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। সুন্তলীৰ পৰা আবুল কালাম আজাদ আৰু বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট। ৰাজ্যৰ কেইবাঠাইতো বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। বিধ্বংসী অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে বাইহাটা চাৰিআলিটো। আনহাতে ডিমৌৰ কৃষি বিভাগৰ বীজ নিগমৰ গুদামতো লাগিল জুই। হোজাইৰ চেগুন বাগানত কোনো দুৰ্বৃত্তৰ অগ্নি সংযোগৰ ঘটনা। ৰাজ্যৰ কেইবাঠাইতো বিধ্বংসী অগ্নিকাণ্ড। ভয়ানক অগ্নিকাণ্ড জোকাৰিলে বাইহাটা চাৰিআলি। নিশা চাৰিআলি সূতাৰগাঁও চকত ভস্মীভূত হয় 10খনৰো অধিক দোকান। বহুত মানে জুই উঠিছে। উঠাৰ পিছত আমি যেতিয়া দেখা পালোঁ, মাত্ৰ দুখন দোকানতে আৰম্ভণিটো হৈছিলে জুইটোৰ। দুখন দোকানৰ পৰা তাৰপিছত আমি লগে লগে আমি ফায়াৰ ব্ৰিগেড, পুলিচক এনেকৈ য'ত যেনেকৈ পাৰোঁ খবৰটো দিছিলোঁ। কিন্তু তেওঁলোকে অহাত কিছু দেৰি হ'ল, পলম হ'ল। এক ঘণ্টাৰ ভিতৰত বাকীকেইখন 10-12খন দোকান তাৰমানে জুইত মানে ভস্মিত হৈ গৈছে। শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ আশংকা। প্ৰায় 40 লক্ষাধিক টকাৰ সা সম্পত্তি অনিষ্ট হয় এই অগ্নিকাণ্ডত। ক্ষতিটো এতিয়ালৈকে প্ৰায় অনুমান কৰিব পাৰি প্ৰায় 50 লাখমান টকা ক্ষতি হৈছে। হয়তো দেখা পোৱা মতে হয়তো শ্বৰ্ট চাৰ্কিটৰ ফলতে হ'ব, কাৰণ বেলেগ সমস্যা একো নাই। টিমত কি কি বিভাগৰ বীজ নিগমৰ গুদামত লাগিল জুই। অগ্নিকাণ্ডত গুদামত থকা ধান, ঘেঁহু, চয়াবিন, মটৰ, গোম ধানকে ধৰি বহুবিধ বীজ অনিষ্ট। অগ্নি নিৰ্বাপক বাহিনীয়ে নিয়ন্ত্ৰণ কৰে জুই। ইফালে হোজাই জিলাৰ লংগাটো নিশা সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড। 2 নম্বৰ বিপলপুখুৰীত অৱস্থিত ডালমিয়া চিমেণ্ট কোম্পানীৰ চৌপদত অৱস্থিত চেগুন বাগানত কোনো দুৰ্বৃত্তই জুই লগাই দিয়াৰ সন্দেহ। সৌভাগ্যক্ৰমে ৰক্ষা পৰে ডালমিয়া চিমেণ্ট ফেক্টৰীৰ লগতে কাষৰীয়া কেইবাখনো গাঁও। অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপিত কৰে জুই। কোম্পানীৰ কোনো খবৰ নাই। বহুত টাইম পিছত ফায়াৰ ব্ৰিগেডৰ মানুহখিনি আহিছে, তেখেতসকলে আহি আপ্ৰাণ চেষ্টা কৰি আছে। কিন্তু ইয়াৰ পৰা জুইখিনি গোটেই গৈ গাঁৱৰ মানে এনেকুৱা পুৰা জুইৰ হেৰিখিনি পৰি আছে। মৰিগাঁও, পুৰাগাঁও, কেৰুৱাতো বিধ্বংসী অগ্নিকাণ্ড। জুইত যা যায় দুখনকৈ দোকান।
ৰুজনৈ ডমৰা ৰোডৰ এখন কাপোৰৰ দোকানতো লাগিল জুই। শ্বৰ্ট চাৰ্কিটৰ ফলত জুই সূত্ৰপাতৰ আশংকা। জুইত চাহ যায় প্ৰায় 13 লক্ষাধিক টকাৰ সামগ্ৰী। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। গাঁও চহৰ জিলাৰ খবৰৰ অন্তিম অংশলৈ যোৱাৰ আগতে লৈছো এটি চমু বাণিজ্যিক বিৰতি।